হ্যালো ফ্রেন্ডস, পুনৰ মোৰ নতুন এটা চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি বহু দিনৰ মূৰত আমাৰ বাৰীখন চাবলৈ আহিলোঁ, আৰু যিখন নেকি বাৰীখন কিনাৰ পিছত দেউতাই যিগৰাকী অনাৰ হৈছিলে তেখেতৰ মানে সম্পূৰ্ণ গোটেই মাটিডোখৰ বিক্ৰী কৰি দিলে। তাৰপিছত থাকিবলৈ ঘৰ নাছিলে, তাতে আমাৰ দেউতাই এটা সৰুকৈ ঘৰ সাজি দিছিলে। ঘৰটো বহুত বছৰ হ'ল সাজি দিয়া, তাৰপিছত ঘৰটো মেৰামতি তেনেকৈ কোনো কৰা নহ'ল আৰু। তাৰপিছত যিটো সময় গগৈয়ে ক'ৰবাত ভিৰ কোনোবা মানুহে ক'লে চাগে সময় গগৈয়ে, তাৰপিছত ভিডিঅ'টো দেখি হ'ব কথাটো শুনি তেখেতক ঘৰটো সাজি দিলে, আমাৰ মাটিতেই ঘৰটো বনাই দিলে। ঘৰটো বহুত ধুনীয়াকৈ বনাই দিয়া, তাকে আমি বাৰীখনহে চাবলৈ আহিছিলোঁ। চাবলৈ আহোঁতে ঘৰটো দেখিলোঁ আৰু অকণমান ভিডিঅ' কৰি ৰাখিলোঁ। কেনে লাগিছে জনাব, আৰু শেষত মোৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।